নমস্কাৰ বন্ধুসকল মই মিষ্টাৰ টি আজি আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ এটা গুৰুত্বপূৰ্ণ বিষয় যিটো বিষয় বৰ্তমান আজিৰ দিনত অসমবাসী ৰাইজৰ কাৰণে এটা বিচাৰ্যৰ বিষয়বস্তু আৰু কম এগৰাকী ব্যক্তিৰ নাম যিগৰাকীৰ জৰিয়তে একো একোজন অপৰাধী উদঘাটন কৰিব পাৰিব আৰু যদি উদঘাটন কৰিব পৰা যদি নাযায় মই মিষ্টাৰ টি মোৰ নামত তিনিটা কুকুৰ পুহিব বন্ধুসকল অসমীয়া দেখাৰ কথা আছে কেঁচু খানোতে সাপ ওলাল ঠিক এই কথাটোৰ লগত মিলি পৰিছে জোনমণি হত্যাকাণ্ডৰ ৰহস্যজনক ঘটনাটো কেনেকৈ মিলি পৰিছে বুলি কৈছোঁ জোনমণি ৰাভাক হত্যা কৰা হত্যাকাৰীকেইজনক উদঘাটন কৰিবৰ কাৰণে যিটো অভিযান সেই অভিযানৰ পৰা আমি গম পাইছিলোঁ যে জোনমণি হত্যাকাণ্ডৰ লগত জড়িত তিনিটা চক্ৰ আছে এই তিনিটা চক্ৰৰ ভিতৰত কি কি আছিলে বাৰু প্ৰথমতে অসমৰ প্ৰশাসন বিভাগৰ কেইগৰাকীমান আৰক্ষী বিষয়া দুই নম্বৰ নকলি সোণৰ চক্ৰৰ লগত জড়িত কেইগৰাকীমান কলা ব্যৱসায়ী আৰু তিনি নম্বৰত আছিল চুমিত পাল সুমিত পালক কি বুলি ক'ম আমাৰ নিচিনা এগৰাকী সাধাৰণ মানুহ বুলি ধৰি ললোঁ গতিকে এই তিনিটা বিভাগৰ লগতে আৰু বহুতো লোক জড়িত আছে বুলি সন্দেহ প্ৰকাশ কৰা হৈছে যেনে অনিল ভূঞাৰ কল ৰেকৰ্ডিংটো দুই নম্বৰ লীনা দলেৰ নাম এফ আই আৰখনৰ পৰা নাইকিয়া হৈ যোৱাটো তিনি নম্বৰ অভিযুক্তৰ নাম এফ আই আৰখনত থকাৰ পাছতো অভিযুক্তক এৰেষ্ট নকৰাটো পোষ্টমৰ্টম ভুৱা বুলি ওলোৱাটো প্ৰণৱ দাস অনিল ভূঞা হাছিনা বেগম এনেকুৱা ধৰণৰ বহুতো বিষয় সোমাই পৰিছিল গতিকে কেঁচু খানোতে সাপ ওলাল এই কথাটো এই কাহিনীটোৰ লগত সম্পূৰ্ণ মিলি পৰা নাইনে এতিয়া গোটেইকেইটা বিভাগৰ ভিতৰত মোৰ ক'বলগীয়া বিভাগটো হ'ল নকলি সোণৰ চক্ৰ Scroll. কিয়নো জোনমণি হত্যাকাণ্ডৰ লগত নকলি সোণৰ চক্ৰও জড়িত আছে বুলি আমি শুনিবলৈ পাইছিলোঁ আৰু ইতিমধ্যে বহুকেইগৰাকী সদস্যক নকলি সোণৰ লগত জড়িত বহুকেইগৰাকী সদস্যক হাতে লোতে ধৰাও পেলোৱা হৈছে এৰেষ্ট কৰোৱা কৰা হৈছে গতিকে সেই সেইটো চক্ৰৰ ওপৰত চি বি আইৰ তদন্ত চলিছেনে বহুকেইগৰাকীয়ে নিজকে এই নকলি চক্ৰটোৰ লগত জড়িত একো একোজন অপৰাধী বুলি আত্মসমৰ্পণো কৰিছিল গতিকে এই আত্মসমৰ্পণ ও কেনেকুৱা ধৰণৰ তদন্ত চলোৱা হ'ল নিজকে একো একোজন অপৰাধী বুলি আত্মসমৰ্পণ কৰিলেই তেওঁলোকক প্ৰকৃততে একো একোজন অপৰাধী বুলি আমি কেনেকৈ মানি ল'ব পাৰোঁ প্ৰকৃততে তেওঁলোক একো একোজন যদি অপৰাধী হোৱা হ'লে প্ৰকৃততে তেতিয়াহ'লে আজি পৰ্যন্ত তেওঁলোকৰ মুখৰ পৰা স্পষ্টভাৱে ওলাব লাগিছিল অপৰাধীৰ প্ৰকৃত গুৰিটো ক'ত জোনমণি ৰাভাক হত্যা কৰা হত্যাকাৰীকেইজনক উদঘাটন কৰিবলৈ কাৰণে যিটো চি বি আই তদন্ত কৰা হৈছে সেই তদন্তটোৰ লগতে বেলেগ ধৰণেৰে নকলি সোণৰ চক্ৰৰ ওপৰতো এটা বেলেগ ধৰণেৰে চি বি আই তদন্ত হ'ব লাগে বুলি মই ভাবোঁ কাৰণ এই বিষয়টো দুটা হৈ গ'ল ন বেলেগ বেলেগ বিষয় হৈ বিষয় হৈ পৰিলে এটা জোনমণি হত্যাকাণ্ড এটা নকলি সোণৰ চক্ৰ গতিকে বিষয়বস্তু দুটা গতিকে নকলি সোণৰ চক্ৰটোৰ ওপৰতো বেলেগ ধৰণৰ এটা চি বি আই তদন্ত হ'ব লাগে বুলি মই ভাবোঁ আৰু বন্ধুসকল মই ক'ব বিচৰা বিশেষ ব্যক্তিগৰাকীৰ নাম হ'ল হাছিনা বেগম এইটো চক্ৰ উদঘাটনৰ তদন্তৰ ক্ষেত্ৰত এটা ইম্পৰ্টেণ্ট কেৰেক্টাৰ এটা আছিলে সেই কেৰেক্টাৰটো হ'ল হাছিনা বেগম হাছিনা বেগমো কৰবাত নহয় ক'ৰবাত নিশ্চয় সহযোগিতা আগবঢ়ালেহেঁতেন কিয়নো হাছিনা বেগমৰ মন্তব্যত নিশ্চিতভাৱে কিবা এটা নহয় কিবা এটা সত্যতা লুকাই আছিল কিয়নো যিকোনো এটা তথ্য নোপোৱাকৈয়ে কেতিয়াও যিকোনো এজন মানুহৰ নাম এইটো চক্ৰৰ লগত জড়িত আছে বুলি কোনেও কয় ক'ব নোৱাৰে আৰু সম্ভৱেই নহয় কিন্তু হাছিনা বেগমৰ ইতিহাস খুচৰি তাৰ সম্পূৰ্ণৰূপে কাৰেক্টাৰ চাৰ্টিফিকেট উলিয়াই এই কাহিনীৰ পৰা হাছিনা বেগমক সম্পূৰ্ণৰূপে নাইকিয়া কৰি পেলালে গতিকে অসমৰ প্ৰশাসন বিভাগলৈ মোৰ এটা বিশেষ অনুৰোধ হাছিনা বেগমৰ কিছুমান মন্তব্যক লৈ পেলাই অনুগ্ৰহ কৰি তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ চেষ্টা কৰক আশা কৰোঁ তদন্ত প্ৰক্ৰিয়াৰ ক্ষেত্ৰত হাছিনা বেগমৰ কিছুমান মন্তব্যই যথেষ্ট সহযোগিতা তেতিয়া চাব খুব কম সময়ৰ ভিতৰতে একো একোজন অপৰাধী উদঘাটন হৈ আছে আৰু যদি উদঘাটন নহয় মই মিষ্টাৰ টি আগতো কৈছিলোঁ মোৰ নামত তিনিটা কুকুৰ পুহিব আৰু বন্ধুসকল যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলক ছাবস্ক্ৰাইব কৰি মোক উৎসাহ আৰু প্ৰেৰণা যোগাব বুলি আশা কৰিলোঁ আৰু নিজৰ নিজৰ মনোভাৱটো কমেণ্ট বক্সত প্ৰেৰণ কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ জয় অসম